নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত সোণালী মুৰ্গীৰ বিষয়ে কিছু কথা আপোনালোকক অৱগত কৰাবলৈ আহিছোঁ। বন্ধুসকল, মই কেইটামান সোণালী মুৰ্গী লৈ কিনি আহিছোঁ, যিটো মই প্ৰথমবাৰৰ কাৰণে মুৰ্গী পালন কৰিবলৈ লৈছোঁ। কাৰণে মই কেইটামানহে আনিছোঁ, যাতে মই হাঁহ পোৱালি আনি কিনে যি অৱস্থা হৈছিল এটাও বচা নাছিল, ঠিক তেনেদৰে অৱস্থা নহয় বুলি মই বেছি অনা নাই, যাতে এটকাৰ খৰচ যদি লছটো নহয় বুলি মই কেইটামান আনি চাইছোঁ। আজি হৈছে তৃতীয় দিনত এতিয়ালৈকেতো এটাও মৰ্টেল হোৱা নাই, ঠিকেই খাইছে। বন্ধুসকল, তেখেতসকলক কেনেধৰণে ৰাখিব লাগে, কি খুৱাব লাগে? বন্ধুসকল, ব্ৰইলাৰ দানাটো খাইছোঁ, যিহেতু জিৰ' নম্বৰত আহে, একেবাৰে যিটো প্ৰথম খুৰুৱাটোত খুৱাব লাগে সেইটো আনিছোঁ। আৰু কেইটামান ভিটামিন আনিছিলোঁ, আৰু আপোনালোকে চাইছে মই কাৰ্টুন দিছোঁ, তাৰপিছত নিউজ পেপাৰ দিছোঁ। নিউজ পেপাৰটো তেওঁতে আধা ঘণ্টাত গিলা কৰি দিয়ে, তেওঁ ইমান খায় আৰু ইমান হাগে। বন্ধুসকল, এইদৰেই মই সোণালী মুৰ্গীৰ পালনটো আৰম্ভ কৰিছোঁ। যদি ভালদৰে গ্ৰথ হয়, মই আৰু ভালদৰে আৰু বেছিকৈ আনি কিনি ফাৰ্ম বনাম। বন্ধুসকল, আৰু সোণালী মুৰ্গীৰ লগে লগে কয়লাৰ ব্ৰইলাৰ সকলো মই ফাৰ্ম বনাম বুলি ভাবিছোঁ। সেইকাৰণে মই এতিয়া টেষ্ট কৰি চাইছোঁ বন্ধুসকল, যিটো মই পোৱালিখিনি আনিছোঁ ভাল হয় নহয়। বন্ধুসকল, ইয়াক মই এইদৰে অলপ দিনৰ ভাগত অলপ ডাঙৰকৈ এৰিয়া দিছোঁ, যাতে সিহঁতে খেলি কিনে দৌৰি কিনে অলপ সিহঁতেও অলপ ঘূৰি ফুৰা কৰিব পৰা যায়। বন্ধুসকল কিদৰে দৌৰি আছে আপোনালোকে চাব পাৰে। বন্ধুসকল, ৰাতিপুৱা মই ইয়াক এতিয়া ইয়াত দিয়াটো হৈছে অলপ দানা দিছোঁ আৰু চাউলৰ গুড়ি দিছোঁ। বন্ধুসকল, পানীত মই ORS মিলাই কিনি দিছোঁ, আৰু ভিটামিনত মই ভীমৰেল ইউজ কৰিছোঁ। বন্ধুসকল, ভীমৰেল মই প্ৰথম একদিনৰ পৰা ছয়দিনলৈকে ভীমৰেল ইউজ কৰিছোঁ, তাৰপৰা আজিৰ পঞ্চম দিন হৈছে, ছিক্স ডেত মই একো নোখাওঁ, কাৰণ ছেভেন দিনত মই ভেকচিনেশ্যন কৰাওঁ। গতিকে বন্ধুসকল, ভেকচিনেশ্যন কৰাৰ ভিডিঅ' আপোনালোকে পাই থাকিব, সম্পূৰ্ণ যিটো মই মোৰ অৱস্থা হৈছে কি হ'ব কি নহ'ব সম্পূৰ্ণ ভিডিঅ' পাই থাকিব। গতিকে বন্ধুসকল, মই আপোনালোকে ৰিকুৱেষ্ট কৰিম, যদি আপোনালোকে মোৰ চেনেলত নতুন আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব।